বকুত প্রশাসনৰ উদ্যোগত কামৰূপ জিলাৰ দিবস উদযাপন সমগ্ৰ দৌৰ সাফাই অভিযান আৰু বৃক্ষৰোপণ কৰি উদযাপন জিলা দিবস কামৰূপ জিলা প্ৰশাসনৰ উদ্যোগত চাৰিদিনীয়াকৈ আয়োজন কৰা জিলা দিবসৰ কাৰ্যসূচী বকু আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ভদ্ৰেশ্বৰ পেগুৰ তত্বাৱধানত বকুতে উদযাপন কৰা হয় বকু আৰক্ষী থানাৰ সকলো বিষয়া কৰ্মচাৰী আৰু চিপাহী সন্তৰীয়ে আজি পুৱা সকলোৰে সুস্বাস্থ্য কামনা কৰি সমূহীয়া দৌৰ বৃহত্তৰ অঞ্চলটোৰ স্বচ্ছতাৰ ওপৰত সজাগতা বৃদ্ধি কৰিবলৈ চাফাই অভিযান চিৰসেউজ প্ৰকৃতি আৰু সুস্থ জলবায়ুৰ বাবে বৃক্ষৰোপণ কাৰ্যসূচী ৰূপায়ণ কৰা হয় বকু আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ভদেশ্বৰ পেগুৱে জনোৱা মতে আজি পুৱা ছয় বজাৰ পৰা জিলা দিৱসৰ কাৰ্যসূচী পালন কৰা হয় সমগ্ৰ বকু বজাৰ আৰু হাইস্কুলৰ সন্মুখত ঝাৰু মাৰি চাফাই কৰা হয় আৰু থানা চৌহদত বৃক্ষৰোপণ কৰা হয় ইয়াৰ পিছতে বনা গাঁওস্থিত বৃদ্ধ আৱাস ভৱনত থকা বৃদ্ধসকলৰ লগত মত বিনিময় কৰা হয় লগতে বকু চিকিৎসালয়ৰ ৰোগীৰ খবৰ লৈ বুলি জানিব পৰা গৈছে বকুৰ পৰা ধনমণি মেধিৰ ৰিপৰ্ট দি পাব্লিক নিউজ আজি 31 মাৰ্চ আমাৰ কামৰূপ জিলাবাসীৰ বাবে এটা খুব গৌৰৱৰ দিন যে আজিৰ দিনটোত আমাৰ কামৰূপ জিলা গঠন হৈছিলে বৃহত্তৰ কামৰূপ জিলা গঠন হৈছিলে এই আজিৰ দিনটো আমি ৰাইজৰ মাজত সজাগতা সৃষ্টিৰ বাবে নতুন প্ৰজন্মৰ মাজত এৱাৰনেছ সৃষ্টিৰ কাৰণে আমি আজি স্বাস্থ্য সজাগতা পৰিৱেশ সজাগতা লগতে স্বচ্ছতা এই দিশৰ প্ৰতি লক্ষ্য ৰাখি আমি প্ৰথমে আমাৰ বকু থানাৰ কৰ্মীৰ লগতে আমাৰ VDP লগতে কলেজৰ ছাত্ৰ ছাত্ৰীৰ লগত লৈ আমি ৰাতিপুৱা এটা সামূহিক দৌৰ অনুষ্ঠান কৰিছিলোঁ তাৰপিছতে আমি বকু বজাৰৰ চৌপাশে আমি স্বচ্ছতা চাফাই অভিযান কৰিছিলোঁ তাৰপৰা ঘূৰি আহি আমি এতিয়া বৃক্ষৰোপণৰ কাৰ্যসূচী লৈছোঁ ইয়াৰ পিছতো আমি আৰু কেইটামান কাৰ্যসূচী আমাৰ লগত আছে আমি বৃদ্ধাশ্ৰমত যাম তাতে আইতাহঁতৰ লগত আমি ফল মূল বিতৰণ কৰি আমি আইতাহঁতৰ লগত সময় কটাম লগতে আমি হস্পিটেলতো যাম আমি